Hello everyone, welcome to my channel. মণী হাজৰিকা আজি প্ৰেজেণ্ট কৰিছোঁ দ্য আসাম ট্ৰিবিউন এনালাইসিস নাইনথ জুলাই টুৱেণ্টি টুৱেণ্টি আজি স্পেচিয়েল স্পেশাল মই ইয়াত এড কৰিছোঁ কাৰেণ্ট এফেয়াৰ ডেইলি কুইজ মই এটা কন্টিনিউ কৰিম আৰু যিমানকেইটা লাষ্ট লেকচাৰ আছে সেইকেইটা লেকচাৰৰ পৰাই উঠাই মই কিছুমান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰৰ কুইজ ইনক্লুড কৰিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব আৰু কিবা যদি চাজেশ্যনছ থাকে আপোনালোকে কমেন্ট বক্সত কাইণ্ডলি লিখি দিব আজি যিকেইটা টপিকৰ ওপৰত ডিসকাশন কৰিম সেয়া ইউ ইউএস উইডড্ৰ ফ্ৰম ডাব্লিউ এইচ অ' এতিয়া ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ ফাণ্ডিঙৰ পৰা ইউ এছ এ উইড্ৰ কৰিছে ইউনাইটেড ষ্টেটছে তাৰ ওপৰত এটা নিউজ আছে আমি ইন ব্ৰীফ ডিচকাছ কৰিম পি এম ছাৱা নিধি কি হয় এই স্কীমটো আৰু অসমৰ লগত কেনেকৈ এইটো জড়িত নিউজত কিয় আহিছে সেইটো ডিচকাছ কৰিম ছ' আপোনালোক যদি নতুন হয় কাইণ্ডলি মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব এতিয়া চাওক নিউজ ইন শ্বৰ্টত প্ৰথম যিটো ক'ভিড নাইণ্টিনৰ ৰিলেটেড নিউজ আহিছে কি যে এতিয়া টুৱেণ্টি টু জনৰ ষ্টেটত ডেথ হৈছে কভিড নাইণ্টিনৰ ৰিলেটেড ডেথ চ' এইটো এটা বেয়া খবৰ লাহে লাহে আমি দেখিছোঁ আমাৰ কভিড নাইণ্টিনৰ ডেথ কেছেছ বাঢ়ি গৈছে আৰু তাতে এটা ইম্পৰ্টেণ্ট ইনফৰমেশ্যন এইটোও দি থওঁ ইণ্ডিয়া এতিয়া টপ থাৰ্ড ৰেংকত আহি গ'ল কভিড নাইণ্টিনৰ ৰিলেটেড ইনফেকশ্যন আৰু ডেথৰ লগত জড়িত ছ' এইটো ইম্পৰ্টেণ্ট হয় আমি কেনেকৈ ইয়াক ৰখাব পাৰোঁ তাৰ ওপৰত এতিয়া আমি বেছিকৈ গুৰুত্ব দিব লাগিব লগতে আমাৰ চিফ মিনিষ্টাৰৰ চাৰিজন চিকিউৰিটি পাৰ্চনেলৰো টেষ্ট পজিটিভ পোৱা গৈছে এইটো এটাও ডাঙৰ কনচাৰ্ণ হয় নিউজ এতিয়া ইয়াতে বিশেষকৈ আৰ টি পি চি আৰ যিটো টেষ্টৰ আগতে আমি চোৱাব টেষ্টৰ কাৰণে এইটো টেষ্টিং প্ৰচিজৰ চলাইছিলোঁ এতিয়া কিন্তু আমি ৰিপ্লেছ কৰিছোঁ সেইটো কিবা এটা নতুন এণ্টিজেন কিটৰ লগত চ' সেই নতুন এণ্টিজেন কিটৰ বিষয়ে মই অলৰেডি আপোনালোকৰ লগত ডিচকাছ কৰিছিলোঁ লাষ্ট কেইটামান লেকচাৰৰ আগতে চ' তাৰ লগতে ৰিলেটেড এটা কুইজ আছে আৰু এতিয়া এই নতুন টেষ্টিং কিটটো আমি ব্যৱহাৰ কৰাৰ লগতে কি হৈছে আমি ৰেপিড ৰিজাল্ট পাইছোঁ আৰু ৰেপিড ৰিজাল্ট পোৱাৰ বাবে এতিয়া যিমান সোনকালে পাৰে পেচেণ্টছবিলাকক আমাৰ এতিয়া ষ্টেট হেল্থ ডিপাৰ্টমেণ্টে ক'ভিড নাইণ্টিন কেয়াৰ চেণ্টাৰচলে পঠাব পাৰিছে চ' এইটো এটা আমাৰ কাৰণে বেনিফিটেড হৈছে কম সময়ৰ ভিতৰতে তেতিয়া ৰিজাল্টটো পাই যোৱা যায় তেতিয়া সেইবিলাক পেচেণ্টছত আইচ'লেট কৰিবলৈ সুবিধা হৈছে কিন্তু আগতে যিটো চাব টেষ্ট কৰিছিলোঁ আমি আৰ টি পি চি আৰ টেষ্টৰ জৰিয়তে তেতিয়া ৰিজাল্টবিলাক আহোঁতে দুই তিনিদিন লাগে তাৰ ফলত কি হয় অলৰেডি এজন পজিটিভ পেচেণ্টৰ পৰা বহুসংখ্যক মানুহলৈকে এই বেমাৰটো বিয়পি গৈছিলে ছ' এইটো আমাৰ কাৰণে এটা ভাল খবৰ কি যে এই টেষ্টিংকেইটা আমাক এতিয়া ভাল ৰিজাল্ট দিছে নেক্সট চাওঁ এটা নিউজ ইউ এছ ফৰ্মেলি নটিফাইজ ইউ এন ডিচিশ্যন টু উইড্ৰ' ফ্ৰম ডব্লিউ এইচ অ' ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ পৰা এতিয়া ইউ এছে ফৰ্মেলি উইডড্ৰ কৰা এটা ডিচিশ্যন নটিফাই কৰি দিলে ইউনাইটেড নেশ্বনছক এতিয়া ইউনাইটেড নেশ্বনেৰে এটা পাৰ্ট হয় আপোনাৰ ডাব্লিউ এইচ অ' ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যনে বেচিকেলি ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ ওপৰত বহুত এলিগেশ্যনছ আগতে লগাইছিলে কাৰণ যিটো ক'ভিড নাইণ্টিনৰ পেণ্ডেমিকৰ ছিটুৱেশ্যন আমি এতিয়া হৈ যোৱা দেখিছোঁ গোটেই পৃথিৱী বিয়পি গৈছে সেই বস্তুটো হয়তো ডব্লিউ এইচ অ'ৰ যিবিলাক ইনিচিয়েল ষ্টেপছ আছে সেইবিলাক যদি ৰখাব পাৰিলে হয় চাইনাক তেতিয়া হয়তো ইমান গোটেই পৃথিৱীতে এইটো ৰেটত আমি ক'ভিড নাইণ্টিনৰ পেণ্ডেমিকৰ ছিটুৱেচন নেদেখিলোঁ হয় ছ' তাৰ বাবে ট্ৰাম্প এডমিনিষ্ট্ৰেচনে এলিগেশ্যন লগাইছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন আৰু চাইনাৰ ওপৰত কিয়নো তেওঁলোকে এনেকুৱা ধৰণৰ কিমান ক্ৰুচিয়েল ইনফৰ্মেশ্যন পৃথিৱীৰ পৰা লুকুৱাই থ'লে আৰু তাৰ বাবে ইউ এছ এ এইটো এলিগেশ্যন লগাইছে কি যে যিমানবিলাক মেম্বাৰ ষ্টেটছ আছে ইউ এছ এ চবতছে বেছি ফাণ্ডিং কৰে ডাব্লিউ এইচক আপোনালোকে যদি চাই ইয়াতে প্ৰায় ফ'ৰ হাণ্ড্ৰেড ফিফটি টু মিলিয়ন ডলাৰ্চ ইউ এছ এ ফাণ্ড প্ৰভাইড কৰিছে ডাব্লিউ এইচলে টু থাউজেণ্ড নাইণ্টিনত কিন্তু তাৰ তুলনাত চাইনাই অকল ফৰ্টি টু মিলিয়ন ডলাৰহে প্ৰভাইড কৰিছে ডাব্লিউ এইচক চ' ডনাল্ড ট্ৰাম্পে এইটো এলিগেশ্যন লগাইছে কি যে ইউ এচ এ বেছিকৈ কনট্ৰিবিউট কৰে ডাব্লিউ এইচক লগতে ইউ এছৰ যিমান কণ্ট্ৰিবিউশ্যন ভলেণ্ট্ৰি হয় এচেছ মেম্বাৰ হিচাপেও হওক বেছিকৈ কণ্ট্ৰিবিউট কৰে তো কেনেকৈ ডব্লিউ এইচ অ' এনে এনেকুৱা ক্ৰুচিয়েল ইনফৰ্মেশ্যন ইউ এছৰ পৰা নাইবা পৃথিৱীৰ পৰা লুকুৱাই থ'ব পাৰে আৰু চাইনাক ফেভাৰ কৰিব পাৰে চ' তেনেকুৱা ধৰণৰ প্ৰশ্নৰ ওপৰত এতিয়া ইউ এছ এ উইড্ৰ কৰিলে চ' বেচিকেলি এই মেপখনত নাইবা এই গোটেই পিকচাৰটোত মই দেখাব বিচাৰিছোঁ কোনখন কাণ্ট্ৰিয়ে নাইবা কোনবোৰ নন অ' এন জি অ'জবিলাকে ড'নেট কৰে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেচনৰ ফাণ্ডিঙৰ কাৰণে যেনেকৈ ইউনাইটেড ষ্টেটছত চাব প্ৰায় টেল এইট হাণ্ড্ৰেড নাইণ্টি থ্ৰী পইণ্ট জিৰ' ডলাৰ মিলিয়ন ডলাৰ কণ্ট্ৰিবিউট কৰে মিলিণ্ডা গেটছ আৰু বিল গেটছৰ যিটো ফাউণ্ডেশ্যন আছে তেওঁলোকে প্ৰায় ফাইভ হাণ্ড্ৰেড থাৰ্টি ওৱান ডলাৰ আৰু ইউ কে এনেকৈ আৰু বাকীখন কাণ্ট্ৰি আপোনালোকে চাব পাৰে চ' মেক্সিমাম কোনে ড'নেট কৰি ইউনাইটেড ষ্টেটছে এতিয়া নেক্সট পিকচাৰখনত আপোনালোকক এতিয়া ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন মই দিব বিচাৰিছোঁ ডব্লিউ এইচৰ ফাণ্ডিঙৰ লগত জড়িত কাৰণ এতিয়া ছিন্স ডাব্লিউ এইচৰ নিউজত আছে আৰু ফাণ্ডিঙৰ লগত ৰিলেটেড এতিয়া এখন মেজৰ কাণ্ট্ৰীয়ে ফাণ্ডিং উইড্ৰ কৰিছে ডব্লিউ এইচৰ পৰা তাৰ বাবে এইটো বহুত প্ৰশ্ন ইয়াৰ পৰা সুধিব পাৰে চাই ল ডব্লিউ এইচত যদি চাই ভলেণ্টেৰী ডনেশ্যনছ বহুত আহে মেম্বাৰ ষ্টেটছৰ পৰা এতিয়া এই প্ৰথম পিকচাৰখনত আপোনালোকে চাওক প্ৰথমতে আছে টুৱেণ্টি এইট পাৰ্চেণ্ট কণ্ট্ৰিবিউচন মেম্বাৰ ষ্টেটে দিয়ে এছ এছ এচেছ কণ্ট্ৰিবিউচন অ'কে এতিয়া এচেচ কণ্ট্ৰিবিউশ্যন মানে কি হয় এচ এছ কণ্ট্ৰিবিউচন মানে হয় যিকেইখন কাণ্ট্ৰীয়ে ডব্লিউ এইচঅ' মেম্বাৰৰ অ মেম্বাৰ হোৱাৰ বাবে ডিউ পে' কৰে ডব্লিউ এইচৰ মেম্বাৰ হ'লে এটা ডিউ পে' কৰিব লাগে ফিজ এটা পে' কৰিব লাগে সেই ফিজটোক কোৱা যায় এচেছ কণ্ট্ৰিবিউচন চ' মেম্বাৰ ষ্টেটকেইখনে ডব্লিউ এইচৰ মেম্বাৰ হোৱাৰ বাবে এটা এছেছ কণ্ট্ৰিবিউচন দিয়ে আৰু ভলেণ্টেৰী কণ্ট্ৰিবিউশ্যন যদি চাই ছেভেণ্টি টু পাৰ্চেণ্ট বেলেগ বেলেগ অৰ্গেনাইজেচনছৰ পৰা আহে এতিয়া এই ছেভেণ্টি টু পাৰ্চেণ্ট ভলেণ্টেৰী কণ্ট্ৰিবিউচনতো যদি এই পাইচাৰ্টখনত চাই এই ছেভেণ্টি টু পাৰ্চেণ্টৰ ভিতৰত ছিক্সটি চেভেন পাৰ্চেণ্টেই মেম্বাৰ ষ্টেটছবিলাকে ভলেণ্টেৰী কনট্ৰিবিউচন কৰে তাৰমানে এচ এছ মেম্বাৰ হিচাপেও মেম্বাৰ ষ্টেটছবিলাকে কণ্ট্ৰিবিউচন বেছিকৈ কৰে আৰু ভলেণ্টেৰী কণ্ট্ৰিবিউশ্যনতো মেম্বাৰ ষ্টেটছবিলাকে কণ্ট্ৰিবিউশ্যন বেছিকৈ কৰে আৰু অন্যান্য কণ্ট্ৰিবিউচন এনেকুৱা ধৰণৰ ইণ্টাৰ গভমেণ্টেল অৰ্গেনাইজেশ্যন ফাউণ্ডেশ্যন যেনেকৈ বিল গেটছে ফাউণ্ডেশ্যনে ছিক্স পাৰ্চেণ্টমান কনট্ৰিবিউট কৰে নন গভমেণ্টেল অৰ্গেনাইজেচন অন্যান্য প্ৰাইভেট ইণ্টাৰেষ্ট নাইবা প্ৰাইভেট কোম্পেনীজবিলাকে এনেকৈ কণ্ট্ৰিবিউশ্যন কৰে চ' ইয়াৰ পৰাই দেখিব পাৰে মেম্বাৰ ষ্টেটে ভলেন্ট্রি হক আর ফিজ পে করে এজ এ মেম্বার কিমান বেছি ইউনাইটেড নেশ্যনৰ যিটো অৰ্গেন হয় ওয়ার্ল্ড হেল্থ অৰ্গেনাইজেশ্যনত এটা ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনৰ বিষয়ে ইমান জানিছোঁ যেতিয়া আমি কেটামান ইম্পর্টেন্ট ফেক্ট বেসড বস্তু জানি লওঁ হেডকয়ার্টার কত আছে জেনিভা সুইজারলেন্ডত আৰু ফাউন্ড কেতিয়া হৈছে ছেভেন এপ্ৰিল নাইনটিন ফৰ্টি এইটত তাৰমানে ওয়ার্ল্ড ওয়ার টুৰ পাছত যেতিয়া ৱৰ্ল্ডৰ যিটো হেল্থ কন্ডিশন বেছি বেশি হৈছিলে তেতিয়া ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যন এটা ফর্ম কৰা হৈছিলে আণ্ডাৰ দ্য ইউনাইটেড নেশন আৰু এট প্ৰেজেন্ট ইউনাইটেড হেড যিজন হয় তেখেত হৈছে টেট্ৰছ এডেনম আৰু তেখেতক তেখেতক হেল্প কৰিবলৈ আৰু দুজন ইউনাইটেড নেশ্যনৰ যিটো অৰ্গেন হয় ডব্লিউ এইচৰ হেড হয় সেয়া হৈছে স্বামী ছ'মীয়া স্বামীনাথন তেখেত এজন ইণ্ডিয়ান হয় ভেৰি ইম্পৰ্টেণ্ট আৰু জেন এলিচন তেখেত ইউ কেৰ এজন পাৰ্চনেলিটি হয় চ' এতিয়া কথাটো কথা এই টেড্রস এডানমে বহুতবার চাইনার ফেভারত স্টেটমেন্ট দিলে রিলেটেড টু কোভিড 19 যেটা কোভিড নাইন্টিনের পেন্ডেমিকর আউটব্রেক চাইনাত হয়েছিল হিউমেন টু হিউমেন ট্রান্সমিশনও তা দেখা গেছিল তার কিন্তু এইচর যখন হেড হয় টেড্রস নাম তেখেতে বহুত কিটা এনেক চাইনার ফেভারত স্টেটমেন্ট দিলে কি যে চাইনা ভালদরে কন্ট্রোল পাৰিছে চাইনাক প্রেস করিলে সো পাছত যেতিয়া জানুয়ারি লাস্টলের দেখা গল কি যে বস্তুটো আউট অফ কন্ট্রোল হয়ে গল আর পৃথিবী বহু জায়গাতে বিয়পি গ'ল তেতিয়াহে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে আগলৈ আহি ক'লে কি যে নহয় এইটো এটা পেণ্ডেমিকৰ ছিটুৱেশ্যন ক্ৰিয়েট হৈ গ'ল পৃথিৱীৰ বহুত জেগাত বিয়পি গৈছে আৰু চাইনাই সেই বস্তুটো লুকুৱাই থ'লে চ' ইমানবোৰ তেখেতৰ আগত ইনষ্টেঞ্চ অহাৰ পাছতো তেখেতে কেনেকৈ ইগন'ৰ কৰিলে আৰু চাইনাক কেনেকৈ বচালে তাৰ বাবে এতিয়া ইউনাইটেড ষ্টেটছৰ বহুত যিজন ইউ এছ প্ৰেছিডেণ্ট হয় ডনাল্ড ট্ৰাম্পে এলিগেশ্যন লগাই আছে এতিয়া নেক্সট যিটো টপিক হয় সেয়া চাওঁ চিব এছ ই চিলেবাছ ৰেচনেলাইজেশ্যন ৰিচিভ মিক্স ৰিয়েকশ্যন এতিয়া কি হৈছে আমি দেখিছোঁ ক'ভিড নাইণ্টিনৰ পেণ্ডেমিকৰ কাৰণে আমাৰ ক্লাছেছবিলাক হোৱা নাই চ' চিব কিছুমান নিজৰ চিলেবাছবোৰ ৰেচনেলাইজ কৰিছে তাৰমানে থাৰ্টি টু ফৰ্টি পাৰ্চেণ্ট তেওঁলোকে কমাই দিছে যাতে ষ্টুডেণ্টছবিলাকে এইটো ইয়েৰ ভিতৰতে নেক্সট যিটো মাৰ্চলৈকে যিটো পৰীক্ষা হ'ব লাগে এনুৱেল পৰীক্ষা তাতে যাতে কম চিলেবাছতে পঢ়ি পিনে তেওঁলোকে পৰীক্ষাটো পাছ কৰিব পাৰে বেচিকেলি ক্লাছ নাইনৰ পৰা টুৱেল্ভৰলৈকে চিলেবাছটো কমাই দিয়া গৈছে এতিয়া তাৰ ওপৰতে কিন্তু মিক্স ৰিয়েকশ্যন কিছুমান আহিছে যেনেকৈ অঁ বহুতে ৱেলকাম কৰিছে চিলেবাছটো কমাই দিয়াৰ বাবে তাত কিন্তু কিছুমান ইম্পৰ্টেণ্ট চেপ্তাৰচ তাতে এক্সক্লুড কৰি দিয়া গ'ল চিলেবাছৰ পৰা যেনেকৈ ডেম'ক্ৰেছিৰ লগত লগত ৰিলেটেড এটা চেপ্তাৰ ডাইভাৰ্চিটিৰ লগত ৰিলেটেড ডি মনিটাইজেচন নেশ্যনেলিজিম ছেকুলাৰিজিম আৰু ইণ্ডিয়াৰ ৰিলেশ্যন উইথ নেবাৰ্ছ এণ্ড গ্ৰ'থ অৱ লোকেল গ গভাৰমেণ্ট ত' এনেকুৱা কিছুমান ক্ৰুচিয়েল চেপ্তাৰ যেতিয়া চিলেবাছৰ পৰা অঁতাই আঁতৰাই দিয়া গ'ল এইটো এটা পলিটিকেলি মুভড এটা ইনচিডেন্টছ বুলি এতিয়া চবে লৈছে চ' তাৰ লগত ৰিলেটেড কিছুমান মিক্স ৰিয়েকশ্যনছ আহিছে চ' হিষ্ট্ৰি পিনৰ পৰা যদি চাই বেচিকেলি ইডুকেশ্যন ছিষ্টেমটো যেতিয়া চেঞ্জ কৰে তো বহুত আই পলিটিকেল মটিভো থাকে কিছুমানৰ আৰু কিছুমানৰ নবেল মটিভো থাকে চ' ইয়াতে মই এটা বেচিক একজাম্পল দি থওঁ যেতিয়া হিটলাৰে জাৰ্মানীত যেতিয়া নিজৰ ছিলেবাছটো চেঞ্জ কৰিব লৈছিলে তেতিয়া হিটলাৰে এষাৰ কথা কৈছিলে আৰু তেখেতৰ মোৰ এতিয়া মনত পৰে পঢ়োঁতে কি যে লেট মি কণ্ট্ৰ'ল দ্য টেক্স বুকচ এণ্ড আই উইল কণ্ট্ৰল দ্য ষ্টেট তাৰমানে যেতিয়া ষ্টুডেণ্টছৰ ইডুকেশ্যন ছিষ্টেমত টেক্সবুকবিলাক কণ্ট্ৰ'ল কৰা যায় হয়তো এইটো মোৰ অপিনিয়ন ভুল হ'ব পাৰে বাট যেতিয়া ষ্টুডেণ্টছৰ চিলেবাছৰ টেক্সবুকবিলাক কণ্ট্ৰল কৰা যায় তেতিয়া ষ্টুডেণ্টছৰ গোটেই মাইণ্ডটোৱেই কণ্ট্ৰল কৰা যায় আৰু ভৱিষ্যতলৈ গৈ এইবিলাক নতুন জেনেৰেশ্যনে আমাৰ দেশ চম্ভালিব নাইবা আমাৰ যিবিলাক আমাৰ দেশৰ ভৱিষ্যত হয় চ' তেওঁলোকৰ যদি সৰু কালতে যদি চিলেবাছ চেইঞ্জ কৰি মাইণ্ডটো যদি ডাইভাৰ্ট কৰি দিয়া যায় তেতিয়া কিন্তু আমাৰ ফিউচাৰ জেনেৰেশ্যন কেনেকুৱা শ্বেপ ল'ব তাৰো এটা আমি দেখিব পাৰোঁ কিছুমান ইণ্ডিকেশ্যনছ চ' মই বেচিকেলি এইটো ক'ব বিচাৰিছোঁ কি যে ছিলেবাছ চেঞ্জ কৰাটো ভাল হয় ন' ডাউট এনেকুৱা ধৰণৰ যদি এতিয়া ফুল ছিলেবাছত যদি পঢ়াই নাইন টু টুৱেলভলৈকে হয়তো ষ্টুডেণ্টছবিলাকে চিলেবাছটো কভাৰ আপ কৰিব নোৱাৰিব পাৰে কিন্তু কিছুমান ক্ৰুচিয়েল চেপ্তাৰ্ছ তাৰপৰা আঁতৰাই দিয়াৰ বাবে এতিয়া বহুত এনেকুৱা এলিগেচনছ কি যে গভমেণ্টে নিজৰ পলিটিকেল মটিভটো ফুলফিল কৰিবলৈ এনেকুৱা ষ্টেপ লৈছে কিন্তু হয়তো এলিগেশ্যন ভুলো হ'ব পাৰে বাট এইটো ষ্টেপ এটা ইম্পৰ্টেণ্ট মুভ হয় চিবিএছই পিনৰ পৰা নেক্সট যিটো চাওঁ এটা ইম্পৰ্টেণ্ট শ্বৰ্ট নিউজ হয় সেয়া হৈছে বায়'গ্ৰাফী অৱ ডালাইলামা ডালাইলামাৰ আমি জানো টিবেটৰ যেতিয়া এনেকশ্যন কৰি দিলে চাইনাই তাৰপাছত টিবেটৰ এখন এখন গভমেণ্ট ইন গভমেণ্ট ইন একজাইল বুলি ক'ব পাৰে ইণ্ডিয়াত আহি টিবেটৰ গভমেণ্টখন চলাই থাকে চ' ডালাইলামা এজন বহুত ৰিলিজিয়াচোন লিডাৰ হয় টিবেটৰ চ' তেখেতৰ নামতে তেখেতৰ বায়'গ্ৰাফী এখন লিখা গৈছে টেনজিন গাইচ গাইছে থেঙয় ঠেং থেটং অ'কে চ' অকণমান প্ৰনাউঞ্চিয়েচন ভুল হ'ব পাৰে টেনজিন গাইছে থেথঙে লিখিছে হিজ হলিন ফ'ৰ্টিন ডালাইলামা এণ্ড ইলাষ্ট্ৰেটেড বায়'গ্ৰাফী চ' তেখেতৰ বায়'গ্ৰাফীখনৰ নামটো সুধিব পাৰে পৰীক্ষাত ইটছ ভেৰি ইম্পটেণ্ট হয় হিজ হলিনেছ দ্য ফ'ৰ্টিন ডালাইলামা এণ্ড ইলাষ্ট্ৰেটেড বায়'গ্ৰাফী এতিয়া চাওঁ এটা স্কীমৰ কথা মেনচন কৰিছে পি এম ছাবিধি ত' ছাবানিধি স্কীমটো কি হয় প্ৰধানমন্ত্ৰী ষ্ট্ৰীট ভেণ্ডাৰ্ছ আত্মনিৰ্ভৰ নিধি তাৰমানে আমাৰ যিমানবিলাক ৰাস্তাৰ বদলিত এনেকৈ দেখে সৰু সুৰা শাক পাচলি বিকা যিমানবিলাক আমাৰ দোকানী আছে নাইবা সৰু সুৰা গাঁও মানুহে এটা বস্তাতে আনি পিনে দুটামান বস্তু আনি পিনে বিকিবলৈ এনেকুৱা আহি পিনে বহে ৰাস্তাৰ কিনাৰতে চ' তেনেকুৱা ৰাস্তা কিনাৰত বহা বেপাৰীবিলাকৰ কাৰণে এটা প্ৰধানমন্ত্ৰী ষ্ট্ৰীট ভেণ্ডাৰ্ছ আত্মনিৰ্ভৰ নিধি বুলি গভমেণ্টে এতিয়া এটা স্কীম লঞ্চ কৰিছে কাৰণ তেওঁলোককো এতিয়া দিয়া যাব ৱৰ্কিং কেপিটেল লোন হিচাপে দহ হাজাৰ টকা আৰু ইনচেণ্টিভ ৰেগুলাৰ ৰিপে'মেণ্ট হ'ব আৰু যিমান হয় ৰুদ্ৰ ডিজিটেল ট্ৰাঞ্জেকশ্যন তেওঁলোকেও ডিজিটেল ট্ৰাঞ্জেকশ্যনৰ কাৰণে সুবিধাটো ল'ব পাৰিব তেওঁলোককো ৱৰ্কিং কেপিটেল দিয়া যাব আৰু এই লঞ্চ স্কীমটো লঞ্চ কৰা গৈছিলে জুন টুৱেণ্টি টুৱেণ্টিত এতিয়া বেচিকেলি কথাটো এনেকুৱা হৈছে কি যে অসমক কিন্তু এই স্কীমটো আণ্ডাৰত অনা হোৱা নাই কিয় হোৱা নাই আৰু চাই লওঁ আমি কি কাৰণে অসমে সেইটো স্কীমত নাহিলে প্ৰথম কথা অসমত যদি চাই চাৰি লাখতকৈ বেছি এনেকুৱা ষ্ট্ৰীট ভেণ্ডাৰ্ছ আছে কি ৰাস্তা কিনাৰত বহা এনেকুৱা বেপাৰী চাৰি লাখতকৈ বেছি আছে আৰু লগতে ফৰ্টি ফাইভ থাউজেণ্ড অকল গুৱাহাটীতে আছে এতিয়া অসমে কিন্তু ইয়াত এতিয়া এনলিষ্ট কৰিব পৰা নাই নিজকে এই স্কীমটোৰ আণ্ডাৰত কাৰণ ইউনিয়ন মিনিষ্ট্ৰি অফ হাউচিং আৰবান এফেয়াৰ্চৰ আণ্ডাৰ যিটো স্কীম এইটো চলিছে তাতে কোৱা গৈছে কি যে যিটো অলৰেডি এটা এক্ট টু থাউজেণ্ড ফ'ৰ্টিনত পাছ কৰা গৈছিলে নামটো হৈছে ষ্ট্ৰিট ভেণ্ডাৰছ প্ৰটেকশ্যন অফ লাইভলিহুড এণ্ড ৰেগুলেশ্যন অফ ষ্ট্ৰীট ভেণ্ডিং এক্ট টু থাউজেণ্ড ফ'ৰ্টিন সেই এক্টৰ আণ্ডাৰত যদি কোনোবা ষ্টেটে নাইবা ইউনিয়ন টেৰিটৰিজে কিবা ৰুলচ এণ্ড ৰেগুলেশ্যন নাইবা নতুন স্কীম ষ্টেট গভমেণ্টত আনিছে চ' তেনেকুৱা ধৰণৰ ষ্টেট নাইবা ইউনিয়ন টেৰিটৰিজহে এই পি এম স্বানিধি স্কীমটোৰ আণ্ডাৰত এপ্লাই কৰিব পাৰে আৰু লগতে যিমানবিলাক আধাৰ কাৰ্ড নাম্বাৰছ আছে সেইবিলাক এতিয়া মোবাইল ফোনৰ লগতো লিংক হৈ থাকিব লাগিব যিমানবিলাক ৰাস্তাত বহা ষ্ট্ৰিট ভেণ্ডাৰ্ছ আছে কিন্তু অসমত দুইটা পিনৰ পৰাই যদি চাই এটা ছেটবেক হয় কাৰণ অসম গভমেণ্টে কোনো ধৰণৰ এনেকুৱা এই ল'টোৰ আণ্ডাৰত নিজৰ ষ্টেটত কোনো ধৰণৰ স্কীম নাই বা ৰুলচ এণ্ড ৰেগুলেশ্যনছ অনা নাই ষ্ট্ৰীট ভেণ্ডাৰ্ছৰ বিলাকৰ কাৰণে আৰু লগতে অসমৰ যিমানবিলাক মানুহ আছে সকলোৰে ওচৰত এতিয়া কিন্তু আধাৰ কাৰ্ড নাই চ' এই দুটা ড্ৰবেকৰ কাৰণে এতিয়া কি হৈছে আমি এই স্কীমটোৰ আণ্ডাৰত আমাৰ ৰাস্তাৰ পৰিলে বহা যিমান সৰু সৰু বেপাৰী হয় নাইবা গাঁৱৰ পৰা অহা বস্তু বিকা যিমানবিলাক মানুহ হয় তেওঁলোকৰ কাৰণে এই স্কীমৰ সুবিধাটো কিন্তু আমি দিব পৰা নাই নেক্সট যিটো ইম্পৰ্টেণ্ট নিউজ আহিছে সেয়া হৈছে কেবিনেট এপ্ৰুভ এক্সটেনশ্যন অফ পি এফ কণ্ট্ৰিবিউচন টিল আগষ্ট এতিয়া আমি জানো আমাৰ গভমেণ্টৰ পিনৰ পৰা প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা বুলি এটা যোজনা চলোৱা গৈছে তাৰ আণ্ডাৰতে বেচিকেলি জুলাইলৈকে যিমানখিনি সুবিধা আছে সেইখিনি দিয়া যাব বুলি কভিড নাইণ্টিনৰ পেণ্ডিমিঙৰ কাৰণে কোৱা গৈছিলে কিন্তু এতিয়া সেই স্কীমৰ আণ্ডাৰত যিটো পি এফ তাৰমানে প্ৰভিডেণ্ট ফাণ্ডৰ যিটো যিমানখিনি সুবিধা দিয়া গৈছিলে সেইখিনি আগষ্টলৈকে এতিয়া এক্সটেণ্ড কৰিছে চ' প্ৰধানমন্ত্ৰী গৰীব কল্যাণ পেকেজৰ আণ্ডাৰতনো কি আছিলে পি এফৰ স্কীম সেইটো চাওঁ তাতে বাৰ পাৰ্চেণ্ট যিটো এমপ্লয়াৰ্ছবিলাকে দিব লাগে আৰু বাৰ পাৰ্চেণ্ট যিটো এমপ্লয়িজবিলাকে দিব লাগে চাকৰি দিয়াবিলাকে আৰু চাকৰি লোৱাবিলাকে বাৰ বাৰ পাৰ্চেণ্ট দি ইপিনে ই পি এফ একাউণ্টত জমা হৈছিলে আৰু সেই গোটেই চৌবিছ পাৰ্চেণ্ট এই বাৰ আৰু এই বাৰ চৌবিছ পাৰ্চেণ্ট এতিয়া গৰীব প্ৰধানমন্ত্ৰী গৰীব কল্যাণ পেকেজৰ আণ্ডাৰত ষ্টেট চেণ্ট্ৰেল গভমেণ্টে সেই বাৰ পাৰ্চে চৌবিশ পাৰ্চেণ্টটো দিব চ' এতিয়া কোৱা গৈছে সেই চৌবিছ পাৰ্চেণ্টটো আগতে জুলাইলৈকে জুন জুলাইলৈকে দিয়াৰ কথা আছিলে কিন্তু এতিয়া আগষ্টৰ লাষ্টলৈকে কিন্তু সেই স্কীমটোৰ আণ্ডাৰত পি এফৰ কণ্ট্ৰিবিউচন দিয়া যাব সেই কথাটো মেনশ্যন কৰা হৈছে ছ' এই স্কীমটো একচুৱেলি বহুত ইম্পৰ্টেণ্ট হয় কাৰণ ক'ভিড নাইণ্টিনৰ যিটো পেণ্ডেমিকৰ ছেটবেকত এতিয়া আমাৰ গভমেণ্টে এনেকুৱা ধৰণৰ কিছুমান স্কীম লঞ্চ কৰিছে চ' এইটো স্কীম বহুত ইম্পৰ্টেণ্ট ইয়াৰ ওপৰত বেছ কৰি বহুতবোৰ প্ৰশ্ন সোধা যাব চ' আমি চাই লওঁ প্ৰথমতে যিটো হয় ইঞ্চুৰেঞ্চ দিয়াৰ কথা ইয়াতে মেনচন কৰিছিলে আমাৰ যিমানবিলাক হেল্থ ৱৰ্কাৰছ আছে তেওঁলোকে এতিয়া ফাৰ্ষ্ট লাইন অফ ডিফেন্স আমাৰ কাৰণে কাম কৰিছে চ' তেওঁলোকৰ কাৰণে হেল্থ ইঞ্চুৰেঞ্চৰ প্ৰভাইড কৰিছে এই প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনা আণ্ডাৰত দ্বিতীয়তে পাঁচ কেজিকে হুইট আৰু এক কেজিকে পালচেছ তাৰমানে দালি এক কেজিকে আৰু চাউল নাইবা ঘেঁহু পাঁচ কেজিকে দিয়া গৈছে এই স্কীমটো আণ্ডাৰত এইট্টি কাৰড় পুৱৰ মানুহবিলাকক তাৰপাছত মানৰেগা আণ্ডাৰত যিটো পইচা আছিলে সেইটো আগতে ডেইলি ৱেজ দিয়া যায় ওৱান এইট্টি টু আৰু সেইটো এতিয়া বঢ়াই পিনে টু হাণ্ড্ৰেড টু ৰুপিজ কৰিছে অলৰেডি মানৰেগা আণ্ডাৰত বহুতকেইটা কথা আমি ডিচকাছ কৰিছোঁ তাৰপিছত যিমানবিলাক যান ধান একাউণ্টছ আছে ওমেনবিলাকৰ মাইকী মানুহবিলাকৰ সেই মাইকী মানুহৰ যান ধান একাউণ্টছবিলাকত এতিয়া পাঁচশ টকাকৈ পাৰ মান্থ দিয়া যাব এই স্কীম আণ্ডাৰত তাৰপিছত চাওঁ কি যে এল পি জি চিলিণ্ডাৰো দিয়া গৈছে আৰু এইটো হয় যিটো পি এফৰ একাউণ্টত দিয়া কথাটো মেনশ্যন কৰা হৈছে চৌবিছ পাৰ্চেণ্ট দিয়া যাব এতিয়া মান্থলি ৱেজেছ যিবিলাক পি এফ একাউণ্টত এণ্ট্ৰি হয় তাৰে এতিয়া এই স্কীমটোৰ আণ্ডাৰত গভমেণ্টে চৌবিছ পাৰ্চেণ্টকৈ দিব আৰু লগতে যিমানবিলাক আমাৰ ৰেজিষ্টাৰ ৱৰ্কাৰ্ছ আছে তাৰমানে কনষ্ট্ৰাকশ্যন ৱৰ্কাৰছ হওক নাইবা অন্যান্য ৱৰ্কাৰছ যিমানবিলাক আছে সেইবিলাককো ৰেজিষ্টাৰ ৱৰ্কাৰবিলাককো এতিয়া ৰিলিফ ফাণ্ডটো দিয়া যাব এই স্কীমৰ আণ্ডাৰত চ' এইকেইটা ইম্পৰ্টেণ্ট ডিচিশ্যন লোৱা গৈছে আমাৰ কেবিনেটৰ পিনৰ পৰা আৰু ক'ভিড নাইণ্টিনৰ পেণ্ডেমিকৰ কাৰণে এইটো যাতে আমাৰ ফাইনেন্সিয়েলি যিটো প্ৰব্লেম ফেল ফেচ কৰিছে মানুহে সেইটো ক'প আপ কৰিবলৈ গভমেণ্টে এনেকুৱা ষ্টেপ লৈছে চ' এতিয়া আহোঁ আমাৰ ডেইলি কুইজৰ ছেকশ্যনলৈ আজিৰ পৰা এইটো আৰম্ভ কৰিছোঁ কেনেকুৱা পাই জনাব আৰু কাইণ্ডলি আপোনালোকে আনচাৰচবিলাক দিব তেতিয়া মোৰো ভাল লাগে এনেকুৱা ধৰণৰ কিছুমান নতুন ইন'ভেশ্যন আনিবলৈ চ' চাই লওঁ পাঁচটা কুৱেশ্যন মই এতিয়া দিছোঁ এই পাঁচটা কুৱেশ্যনৰ ভিতৰত আপোনালোকে কিমান আনচাৰ দিব পাৰে চাওঁ মোৰ যদি লাষ্ট ভিডিঅ'কেইটা চাইছে তো আপোনালোকে ইজিলি ইয়াৰে আনচাৰচকেইটা দিব পাৰিব প্ৰথম যিটো কুৱেশ্যন হুইচ এণ্টিজেন কিট ইজ বিং ইউজ বাই আছাম ষ্টেট হেল্থ ডিপাৰ্টমেণ্ট হুইচ গিভছ ৰিজাল্টছ ইন থাৰ্টি মিনিট ৰিচেণ্টলি এটা এণ্টিজেন কিট আমি ব্যৱহাৰ কৰিব লৈছোঁ আমাৰ ষ্টেট ডিপাৰ্টমেণ্টে ব্যৱহাৰ কৰিব লৈছে ত্ৰিছ মিনিটৰ ভিতৰতে ৰিজাল্ট দিয়ে ত' সেই এণ্টিজেন কিটটোৰ নাম কি সেইটো মই সুধিছোঁ দ্বিতীয় যিটো কুৱেশ্যন হুইচ টু ৱাটাৰ বডিজ আৰ কানেক্টেড বাই ষ্ট্ৰেইট অফ হৰ্মোজ ষ্ট্ৰেইট অফ হৰ্মোজে দুটা ডাঙৰ ৱাটাৰ বডি কানেক্ট কৰে চ' কোন দুটা ৱাটাৰ বডি কানেক্ট কৰে সেই কথাটো মই কালিয়েই ইনফেক্ট ডিচকাছ কৰিছোঁ তৃতীয় যিটো কুৱেশ্যন হয় হোৱাট ইজ ইউ ভি আষ্ট্ৰা আৰু কিয় সেইটো নিউজত আছে ত' আপোনালোকে চাব হোৱাট ইজ দ্য মিটিং পইণ্ট অফ ৰিভাৰ আলাকন এণ্ড ভাগীৰাথী কল ভাগীৰাথী আৰু আলাকনা নদীৰ দুইখন য'ত জইন হয় সেই মিটিং পইণ্টটোৰ নামটো কি ভেৰী ইম্পৰ্টেণ্ট আৰু তাৰ পৰা এখন ইম্পৰ্টেণ্ট ৰিভাৰ ওলাইছে তাৰপিছত লাষ্ট যিটো কুৱেশ্যন হয় হুৱেৰ আৰ দ্য চেণ্ট কাকো আইলেণ্ডছ ল'কেটেড কোনখন সাগৰ নাইবা মহাসাগৰত চেণ্ট কাকো আইলেণ্ডছ আছে আৰু তাৰ লগতে আৰু এটা উত্তৰ দিব আপোনালোকে কি যে কোন দুখন কাণ্ট্ৰীৰ মাজত এই চেন কাকো আইলেণ্ডক লৈ পিনে ডিছপিউটেড টেৰিটৰী হৈ আছে চ' এই পাঁচটা আছিলে আজিৰ কুইজ চাওঁ আপোনালোকে কিমানে উত্তৰ দিয়ে আৰু কিমান শুদ্ধ উত্তৰ দিয়ে চ' কাইলৈ আকৌ লগ পাম আছাম ট্ৰিবিউনৰ এনালিচিছৰ লগত আজিলৈ ইমানেই আছিল থেংক ইউ